স্বাগতম দুটা সংবাদলে ষ্টুডিঅত মা পাপৰি অসমৰ সাহিত্য জগতত অপূৰণীয় বিশিষ্ট শিক্ষাবিদ লোক সংস্কৃতি গৱেষক সংগীত শিল্পী পদ্মশ্রী বীৰেন্দ্ৰনাথ দত্তৰ দেহাৱসান দীৰ্ঘদিন অসুস্থতাৰ পিছত প্ৰতি নিশা দিশপুৰ পলিক্লিনিকত 88 বছৰত শেষ নিশ্বাস ত্যাগ কৰে শিক্ষাবিদ গৰাকী 2009 চনত সাহিত্য আৰু শিক্ষাৰ ক্ষেত্ৰত পদ্মশ্রী বঁটা প্ৰদান কৰা হৈছিল বীৰেন্দ্ৰনাথ দত্তক 2010 চনত জগতধাত্ৰী হৰমোহন দাস সাহিত্য বঁটা প্ৰদান কৰা হৈছিল অসম সাহিত্য সভাৰ 2013 চনৰ উত্তৰ লক্ষীমপুৰ আৰু 2004 চনৰ হোজাই অধিবেশনৰ সভাপতিত্ব কৰিছিল বীৰেন্দ্ৰনাথ দত্তই 1935 চনত নগাঁও জন্মগ্ৰহণ কৰিছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই গুৱাহাটীৰ তিনিখনকৈ মহাবিদ্যালয়ৰ অধ্যক্ষৰ পদো অলংকৃত কৰিছিল ডক্টৰ বীৰেন্দ্ৰনাথ দত্তই গুৱাহাটী বিশ্ববিদ্যালয়ৰ লোক সংস্কৃতি অধ্যয়ন বিভাগতো যোগদান কৰিছিল দত্তই গুৱাহাটী বিশ্ববিদ্যালয়ৰ পৰা অৰ্থনীতি বিভাগত স্নাতকোত্তৰ ডিগ্ৰী গ্ৰহণ কৰিছিল বীৰেন্দ্ৰনাথ দত্ত ইয়াৰ পূৰ্বে কলকাতাৰ বিশ্বভাৰতীৰ পৰা স্নাতক ডিগ্ৰী গ্ৰহণ কৰিছিল দীৰ্ঘদিন ধৰি অসুস্থ হৈ আছিল কেইবাটাও কালজয়ীকৃতৰ স্ৰষ্টা আছিল দত্ত সৃষ্টিৰ যজ্ঞত আহুতি দি হেৰাই গ'ল অসমৰ এজন অন্যতম শ্ৰেষ্ঠ অসমীয়া ডক্টৰ বীৰেন্দ্ৰনাথ দত্তৰ কলমেৰে নিগৰিছিল বহুকেইখন গ্ৰন্থ ইয়াৰ ভিতৰত শংকৰ মাধৱৰ মনীষা অসমৰ সাংস্কৃতিক উত্তৰাধিকাৰ অসমীয়া সংগীতৰ ঐতিহ্য আৰু অন্যতম গ্ৰন্থ দেৰগাঁও চাৰিআলিত অষ্টমীৰ নিশা পথ দুৰ্ঘটনাত এজন স্কুটি আৰোহীৰ মৃত্যু তীব্ৰবেগী এখন স্কুটিয়ে বেৰিকেডত খুন্দা মৰাৰ ফলত সুৰজ ডেকা নামৰ এজন যুৱকৰ থিতাতে মৃত্যু হয় দুৰ্ঘটনাটোত বিতুপন হালৈ নামৰ আন এজন যুৱক গুৰুতৰভাৱে আহত হৈছে এ বি এম চিৰ সভাপতি টাইছন হুছেইনৰ ঘৰত আক্ৰমণ ঘটনাক লৈ তামোলপুৰৰ দুৱাৰ খুচিত উত্তেজনা পূজা মণ্ডপত সাধাৰণ কাজিয়াক লৈ হুছেইনৰ ঘৰত চলিল আক্ৰমণ পূজাথলীৰ সাংস্কৃতিক অনুষ্ঠানতে সূত্ৰপাত হৈছিল কাজিয়াৰ পূজা মণ্ডপ ক্ষতি সাধন কৰিছিল একাংশ লোকে বৰপেটা ৰোডৰ মধ্য কাটাঝাৰ দুৰ্গাবাৰীৰ দুৰ্গা পূজালৈ নিউজ 18ৰ দুৰ্গা পূজাৰ বঁটা ৰূপালী জয়ন্তী বৰ্ষত ভৰি দিলে দুৰ্গা পূজা কমিটিখনে এইবাৰ চন্দ্ৰযান তিনিৰ আৰ্হিত নিৰ্মাণ কৰা হৈছে সুন্দৰ মণ্ডপ নিউজ 18ৰ পুৰস্কাৰ পূজা কমিটিখনলৈ আইচিচি ৱৰ্ল্ড কাপ 2023ত ধাৰাবাহিকভাৱে পঞ্চমখন খেলত জয় ভাৰতৰ দেওবাৰে অনুষ্ঠিত ৰোমাঞ্চকৰ খেলত নিউজিলেণ্ডৰ বিৰুদ্ধে 4 উইকেটত জয়লাভ কৰে টীম ইণ্ডিয়াই ক্ৰমাগত 5খন খেলত জয়ী হৈ এতিয়া পইণ্টৰ তালিকাত শীৰ্ষত আছে ভাৰত দেওবাৰৰ খেলখনত অধিনায়ক ৰোহিত শৰ্মাই টছত জয়লাভ কৰি প্ৰথমে বলিং কৰাৰ সিদ্ধান্ত লৈছিল কিৱি বাহিনীয়ে আটাইকেইটা উইকেট হেৰুৱাই 274 ৰাণৰ লক্ষ্য দিছিল ভাৰতক ভাৰতে দুৰ্দান্ত প্ৰদৰ্শন কৰি নিউজিলেণ্ডৰ বিৰুদ্ধে 4 উইকেটত জয়লাভ কৰে ইফালে বিৰাট কোহলীয়ে চমকপ্ৰদ প্ৰদৰ্শন কৰি শতকৰ দিশে আগবাঢ়িছিল যদিও বিফল হয় 104টা বলত 95 ৰাণতে থমকি ৰ'ব লগা হ'ল ৰবীন্দ্ৰ জাদেজাইও সুন্দৰ প্ৰদৰ্শন আগবঢ়াইছিল 44টা বলত 39 ৰাণ সংগ্ৰহ কৰি নট আউট হৈ খেলৰ সফল সমাপ্তি কৰে জাদেজাই বিশ্বকাপত আজি মুখামুখি পাকিস্তান আৰু আফগানিস্তান চেন্নাইৰ এম এ চিদাম্বৰম ষ্টেডিয়ামত দিনৰ 2 বজাৰ পৰা আৰম্ভ খেল পইণ্টৰ তালিকাত পঞ্চম স্থানত আছে পাকিস্তান অন্তিম স্থানত আছে আফগানিস্তান আজি মহানৱমী পুৱাৰে পৰা পূজা মণ্ডপসমূহত ভক্তৰ ভিৰ মঙলদৈ 45 সংখ্যক ৰাম হৰি সাৰ্বজনীন দুৰ্গা পূজাস্থলীত পুৱাৰে পৰা আয়তীৰ নাম পৰিৱেশন আৰু উজাপালি পৰিৱেশন প্ৰায় 10খন গাঁৱৰ ৰাইজৰ সহযোগত অনুষ্ঠিত হৈছে পূজা গহপুৰতো পুৱাৰে পৰা আৰম্ভ হৈছে নৱমী পূজা এই প্ৰতিখন পূজা মণ্ডপতে ৰাইজৰ মাজত আজিও ব্যাপক উৎসাহ ঠায়ে ঠায়ে অনুষ্ঠিত হৈছে কুমাৰী পূজা গহপুৰৰ আখৈ ফুটা পূজা মণ্ডপতো অনুষ্ঠিত হৈছে নৱমী পূজা মা দুৰ্গা বন্দনাৰে মুখৰিত হৈ পৰিছে পৰিৱেশ বোকাখাট বাৰোৱাৰী পূজা মণ্ডপত দেৱীৰ ওচৰত সেৱা ললে মন্ত্ৰী অতুল বৰাই পূজাৰ সময়তে অসমবাসীলৈ ভাল খবৰো দিলে কৃষিমন্ত্ৰীগৰাকীয়ে দুৰ্গোৎসৱৰ পিছতে ভিয়েটনামলৈ কৃষিমন্ত্ৰীৰ নেতৃত্বত এটা বৃহৎ দল যাব ভিয়েটনামত কৃষিৰ উত্তৰণৰ ওপৰত অধ্যয়ন কৰিব অসমৰ দলটোৱে পূজা সকলোৰে বাবে সমান নহয় ডিব্ৰুগড়ৰ মাৰোৱাৰীপট্টিত দেখা গ'ল কেইবাখনো জাক জমক পূজা মণ্ডপ বিপৰীতে একাংশ শিশুৱে পিতৃৰ দোকানত বুকিয়ে সময় কটাইছে পিতৃয়ে বিক্ৰী কৰিবলৈ অনা পুতলা হাতত লৈ ক্ষণ শুনিছে দোকানত অষ্টমীৰ আনন্দ উল্লাসৰ মাজতে ডিগবৈ দুৰ্ঘটন খেৰজান নেপালী গাঁৱৰ গৌতম থাপা নামৰ লোকজনৰ বাসগৃহত অগ্নিকাণ্ড অগ্নিকাণ্ডত সম্পূৰ্ণৰূপে ভস্মীভূত গৌতম থাপা বাসগৃহৰ সকলো সা সামগ্ৰী সম্পূৰ্ণৰূপে ভস্মীভূত হয় গৌতম থাপাৰ বাসগৃহ আজি নৱমী উপলক্ষে পূজাৰী মন্ত্ৰোচ্চাৰণ আয়তীৰ উৰুলি ঢাক ঢোল শংখধ্বনিৰে মুখৰিত হৈ পৰিছে সমগ্ৰ পূজা মণ্ডপ আজি মহাষ্টমীত মহাগৌৰীৰ ৰূপত দেৱীক পূজা অৰ্চনা কৰা হয় পুৱাৰে পৰা ভক্তৰ ভিৰ মহানৱমীৰ দিনা দেৱী মা আশী কলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই বৰাক আৰু হোজাইৰ পাছত নৱমীৰ দিনা কামৰূপ মহানগৰ আৰু কামৰূপ জিলাৰ পূজা মণ্ডপে মণ্ডপে আশী কলে মুখ্যমন্ত্ৰীয়ে কোৱাই মাত্ৰ 2.5 ঘণ্টাৰ ভিতৰতে 14টা পূজা মণ্ডপ পৰিদৰ্শন কৰিলে মুখ্যমন্ত্ৰীয়ে বান্দৰ বহুকেইটা পূজা মণ্ডপৰ লগতে উত্তৰ গুৱাহাটীতো পূজা মণ্ডপত উপস্থিত হৈ মাৰ আশীক ল'লে মুখ্যমন্ত্ৰীয়ে পূজা চাইছে মন্ত্ৰী পীয়ুষ হাজৰিকাই ইটোৰ পিছত সিটো পূজা মণ্ডপত উপস্থিত হৈ দেৱী দুৰ্গাৰ আশীক ল'লে পীয়ুষ হাজৰিকাই নিউজ 18 অসম নৰ্থ ইষ্টে আয়োজন কৰা জিলাভিত্তিক শ্ৰেষ্ঠ পূজা মণ্ডপ প্ৰতিযোগিতাত মৰিগাঁও জিলাৰ ভিতৰত বিচাৰকৰ বিশেষ পুৰস্কাৰ লাভ কৰিছে জাহিৰুদ্দৌলা কিশোৰ ক্লাব দুৰ্গা পূজা উদযাপন সমিতিয়ে উদযাপন সমিতিৰ সভাপতি আৰু কৰ্মকৰ্তাসকলৰ উপস্থিতিত প্ৰদান কৰা হয় প্ৰথম পুৰস্কাৰ
অষ্টমী পূজা কাজিরঙা ঢাক বাটকৰ ৰূপত মন্ত্ৰী অতুল কৰা কাজিৰঙাৰ কহৰা বাৰুৱাৰী পূজা মণ্ডপত উপস্থিত হৈ দেৱী ৰাখি লৈ মন্ত্ৰী গৰাকীয়ে ইয়াৰ উপৰিও অসম চৰকাৰে পূজা সমিতিক দিয়া 10,000 টকাৰ চেক প্ৰদান কৰে অতুল কৰায় বিবাহগৰ সম্পত্তি নিদৰ্শন মুছলমান দৌলা পৰিয়াললৈ আগবঢ়োৱা হল দেৱী দৌলৰ পূজাৰ ভাগ মহাষ্টমীৰ নিশা দেৱী দৌলত দেখা গল সম্পত্তিৰ অনন্য নিদৰ্শন 290 বছৰীয়া পৰম্পৰা অক্ষুণ্ণ ৰাখি নৈবদ্য আনুষ্ঠানিকভাৱে আগবঢ়োৱা হয় মুছলমান দৌলা পৰিয়াললৈ মহাষ্টমী নিশা জখলাবন্ধাত ভয়ংকৰ অগ্নিকাণ্ড অগ্নিকাণ্ডৰ ফলত ভস্মীভূত জখলাবন্ধাৰ এখন ব্যৱসায়িক প্ৰতিষ্ঠান জখলাবন্ধাৰ ৰেল গেটৰ সমীপত সংঘটিত হৈছে অগ্নিকাণ্ড চৰ্চাকৃতৰ ফলত জীৱসূত্ৰপাত হোৱাৰ সন্দেহ পূজা মণ্ডপত মাজ ৰাতিলৈকে ৰাজনৈতিক নেতাৰ ভ্ৰমণ মা দুৰ্গাৰ আশীৰ্বাদ বিচাৰি মণ্ডপে মণ্ডপে দেৱী দুৰ্গাৰ প্ৰতিমা সন্মুখত সেৱা ললে বিহপুৰীয়াৰ বিধায়ক ডঃ অমিয় কুমাৰ ভূঞাই দুৰ্গতি নাখিনি দুৰ্গাৰ আশীৰ্বাদত ৰাজনৈতিক ক্ষেত্ৰৰ পৰা দুৰ্গতি আঁতৰোৱাৰ আশা এবিএমচিৰ সভাপতি টাইছন হুছেইনৰ ঘৰ আৰু তামুলপুৰ জিলা সমিতিৰ কাৰ্যালয়ত আক্ৰমণ কৰা ঘটনাৰ উচিত তদন্তৰ দাবী মুছলপুৰ জিলা এবিএমচিয়ে সমগ্ৰ ঘটনাৰ উচিত তদন্তৰ দাবী কৰাৰ লগতে দোষীক কঠোৰ শাস্তি প্ৰদানৰ দাবী জনায় বাইহাটাৰ মুক্তাপুৰস্থিত গ্ৰীণ প্ৰপাৰ্টি ছচাইটিৰ বিৰুদ্ধে বহু লাখ টকাৰ বিত্তীয় খেলিমেলিৰ অভিযোগ অঞ্চলটোৰ দৰিদ্ৰ পৰিয়ালসমূহে ধন জমা ৰাখিছিল প্ৰতিষ্ঠানটোৰ জমা ধনৰ সময় উকলি যোৱাৰ পিছতো ৰাইজক ধন উভতাই দিয়া নাই প্ৰতিষ্ঠানটোৱে বাক্সাৰ মেৰকুচি তিনি যুৱতী প্ৰশংসনীয় পদক্ষেপ মেৰকুচি বাৰুৱাৰী শ্ৰী শ্ৰী দুৰ্গা পূজা মহোৎসৱত তিনি উচ্চ শিক্ষিত যুৱতীয়ে ফাষ্টফুডৰ দোকানে আকৰ্ষিত কৰিছে সকলোকে গ্লেৰী ব্ৰহ্মৰ নেতৃত্বত তিনি যুৱতীয়ে স্বনিৰ্ভৰশীল হোৱাৰ বাটত উৎসাহ যোগাইছে অঞ্চলবাসীয়ে বিশিষ্ট সাহিত্যিক বীৰেন্দ্ৰনাথ দত্তৰ মৃত্যুত শোক প্ৰকাশ কৰিছে কৃষিমন্ত্ৰী অতুল বৰাই সাহিত্যিকগৰাকীৰ মৃত্যুত অসমৰ সাহিত্য আৰু সমাজ জীৱনৰ অপূৰণীয় ক্ষতি বুলি মন্তব্য কৰে বৰাই মন্ত্ৰীগৰাকীয়ে গোলাঘাটত সোমবাৰে বিভিন্ন পূজা মণ্ডপত দেৱীৰ চৰণত আশীৰ্বাদ ললে মানকাছৰ অসম মেঘালয় সীমান্তৱৰ্তী বৰকুণা শ্ৰী শ্ৰী কালী ধুমত কুমাৰী পূজা নৱমীৰ দিনা পুৱা 10 বজাৰ পৰা মানকাছৰ অসম মেঘালয় সীমান্তৱৰ্তী বৰকুণাৰ শ্ৰী শ্ৰী কালী ধুমত কুমাৰী পূজা অনুষ্ঠিত হয় নগৰাকী কিশোৰীক প্ৰতীক হিচাপে লৈ পূজা অৰ্চনা কৰা হয় পূজাৰীৰ দ্বাৰা মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ ঘৰত পূজাৰ আনন্দ শিলচৰস্থিত মন্ত্ৰীগৰাকীৰ ঘৰত প্ৰতি বছৰে অনুষ্ঠিত কৰে দুৰ্গা পূজা মহানৱমীৰ দিনা পুৱাই মা ৰাখি ললে মন্ত্ৰী পৰিমল শুক্লবৈদ্যৰ শাৰদীয় দুৰ্গোৎসৱৰ মাজতে বাক্সাত বনৰীয়া হাতীয়ে নিদ্ৰা হৰিছে ৰাইজক বাক্সাৰ উত্তৰাঞ্চলত বনৰীয়া হাতীৰ উপদ্ৰৱে ম্লান কৰিছে পূজাৰ আনন্দ পূজা চোৱাৰ সলনি হাতী খেদাত ব্যস্ত থাকিবলগীয়া হৈছে ৰাইজ নিশা হলে হাতীৰ জাকটোৱে গাঁওসমূহত প্ৰৱেশ কৰি উপদ্ৰৱ চলায় মহানৱমী উপলক্ষে মহা আয়োজন চলিছে আন আন প্ৰান্তৰ লগতে নৱমীৰ দিনা দেৱী বন্দনাৰে মুখৰিত হৈছে জাগি ৰোড এইবাৰ প্ৰথমবাৰৰ বাবে আয়োজন কৰা জাগি ৰোডৰ শান্তিনগৰ দুৰ্গা পূজাত পুৱাৰে পৰা সমাগম ঘটিছে ভক্তৰ গুৱাহাটীৰ পৰম শিৱম মন্দিৰত মহানৱমীৰ মহা আয়োজন সিদ্ধিদাতাৰ পূজা অৰ্চনা কৰিছে পুৰোহিত ৰাজ্যৰ ভিতৰতে অনন্য ৰূপত দেৱী বন্দনা পৰম শিৱম মন্দিৰত শাৰদীয় দুৰ্গা পূজাৰ আনন্দ উল্লাসৰ মাজতে মহানগৰী নাৰেঙ্গীৰ বেজ বীৰকুচিত ভয়ংকৰ ঘটনা নাৰেঙ্গীৰ পৰা বীৰকুচি অভিমুখী স্কুটিয়ে তীব্ৰ বেগত খুন্দা মাৰে চাৰিচকীয়া বাহন জনবিশ্বাস অনুসৰি কোকৰাঝাৰ চহৰৰ থানাপাৰা দুৰ্গা পূজা মণ্ডপত প্ৰথমবাৰৰ বাবে পালন কুমাৰী পূজা অত্যাচাৰী কোলাচৰ অসুৰৰ পৰা মুক্তি পোৱাৰ উদ্দেশ্যে কুমাৰী পূজা দিয়াৰ প্ৰথা আছিল পৰিৱেশ সুৰক্ষাৰ বাবে বিশিষ্ট চলচ্চিত্ৰ পৰিচালক ৰীমা দাসৰ আহ্বান 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত গছ গছনি কাটি পেলোৱাক লৈ প্ৰতিক্ৰিয়া পথ সম্প্ৰসাৰণৰ স্বাৰ্থত পৰিৱেশ বিনষ্ট নকৰা আহ্বান ৰীমা দাসৰ ৰীমা দাসৰ ছয়গাঁৱৰ ঘৰৰ কাষেৰে গৈছে 17 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ দুৰ্গা পূজাৰ লগত সংগতি ৰাখি News18 আগবঢ়োৱা শ্ৰেষ্ঠ থানাৰ তৃতীয় পুৰস্কাৰ লাভ জালুকবাৰী আৰক্ষী থানা যান বাহন নিয়ন্ত্ৰণৰ ক্ষেত্ৰত জালুকবাৰী আৰক্ষীয়ে দেখুওৱা পদক্ষেপৰ বাবে এই বঁটা প্ৰদান জালুকবাৰী থানা দুৰ্গা পূজাৰ লগত সংগতি ৰাখি News18 আগবঢ়োৱা শ্ৰেষ্ঠ থানাৰ বিচাৰকৰ বিশেষ বঁটা লাভ কৰে ভৰলুমুখা আৰক্ষী থানাই যান বাহন নিয়ন্ত্ৰণৰ ক্ষেত্ৰত ভৰলুমুখা আৰক্ষীয়ে দেখুওৱা পদক্ষেপৰ বাবে এই বঁটা প্ৰদান কৰে ভৰলুমুখ থানা দুৰ্গা পূজাৰ সৈতে সংগতি ৰাখি News18 আগবঢ়োৱা শ্ৰেষ্ঠ থানাৰ প্ৰথম পুৰস্কাৰ লাভ পল্টন বজাৰ আৰক্ষী থানা যান বাহন নিয়ন্ত্ৰণৰ ক্ষেত্ৰত পল্টন বজাৰ আৰক্ষীয়ে দেখুওৱা পদক্ষেপৰ বাবে এই বঁটা প্ৰদান ইজৰাইল হামাছ যুদ্ধৰ আজি হৈছে 17 দিন গাজাত অব্যাহত আছে ইজৰাইলৰ ভয়ংকৰ আক্ৰমণ আৰু এই পৰ্যন্ত যুদ্ধত 4,651 গৰাকী লোক নিহত হোৱা বুলি তথ্য লাভ কৰা হৈছে আহতৰ চৰকাৰী পৰিসংখ্যা হৈছে 14,254 গৰাকী পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰালয়ে এই তথ্য প্ৰকাশ কৰিছে নিহতৰ ভিতৰত 1,760টি শিশু আৰু 970 গৰাকী মহিলা বুলি দাবী কৰিছে পেলেষ্টাইনৰ স্বাস্থ্য মন্ত্ৰালয়ে মুঠ 2,730 গৰাকী শিশু মহিলা নিহত হৈছে এই যুদ্ধত বিগত 24 ঘণ্টাত ইজৰাইলৰ আক্ৰমণত গাজাত 400ৰো অধিক লোক নিহত হৈছে বুলি দাবী কৰিছে পেলেষ্টাইন নিউজ এজেন্সি লেবানন ছিৰিয়াৰ ইজৰাইল সীমান্ততো প্ৰচণ্ড যুদ্ধ ইজিপ্ত সীমান্ততো দক্ষিণ গাজাতো ৰাফা গেটৰ সমীপত হামাছৰ বিৰুদ্ধে ইজৰাইলৰ আক্ৰমণত বাহত আছে লেবাননত হিজবুল্লাহ সন্ত্ৰাসবাদী ঘাটি বিমানেৰে বোমা বৰ্ষণ কৰি আছে ইজৰাইলে লেবাননৰ 14খন চহৰত আক্ৰমণ কৰিছে ইজৰাইলে গাজা গোষ্ঠীৰে যুদ্ধবিৰতি নকৰে বুলি স্পষ্টকৈ ঘোষণা কৰিছে ইজৰাইলে আনহাতে গাজালৈ ইজৰাইললৈ কোনো ধৰণৰ সাহায্য প্ৰেৰণ নকৰে বুলিও স্পষ্ট কৰি দিছে প্ৰধানমন্ত্ৰী নেতান্যাহু ইপিনে দেওবাৰে ইজৰাইল বায়ুসেনাৰ আক্ৰমণত নিহত হৈছে হামাছৰ আন এজন শীৰ্ষ নেতা মহম্মদ কাটামাছ আনফালে হামাছৰ বিৰুদ্ধে ইজৰাইলৰ আক্ৰমণক পুনৰ সমৰ্থন জনাইছে আমেৰিকা ব্ৰিটেইন ফ্ৰান্স জাৰ্মানী ইটালী আৰু
কানাডায় এক যৌথ বিজ্ঞপ্তি দেশকেইখনত ইসরায়েলৰ আত্মৰক্ষাৰ অধিকাৰক সমৰ্থন কৰি হামাছৰ বিৰুদ্ধে চলি থকা আক্ৰমণক ন্যায্যতা প্ৰদান কৰে দিনে সিন্ধুকে গাজাৰ যুদ্ধ অতি গম্ভীৰ বুলি মন্তব্য কৰিছে দুয়োপক্ষৰ মাজত আলোচনাৰ বাতাবৰণ এটা সৃষ্টি কৰাত গুৰুত্ব দিয়াটো উচিত বুলি মন্তব্য কৰিছে চীনে ইয়াৰ মাজতে পিএলএ মধ্যপ্ৰাচ্যলৈ বুলি ছখন যুদ্ধ জাহাজ প্ৰেৰণ কৰিছে ভাৰতৰ অপাৰেচন অজয় অব্যাহত অপাৰেচন অজয় ষষ্ঠখন বিমানেৰে 141 গৰাকী ভাৰতীয় আৰু দুগৰাকী নেপালী নাগৰিকক ইছৰাইলৰ পৰা উদ্ধাৰ কৰি অনা হৈছে ইয়াৰ পূৰ্বে অপাৰেচন অজয়ৰ অধীনত 5খন বিমানেৰে প্ৰায় 1200 ভাৰতীয়ক উদ্ধাৰ কৰা হৈছে মণ্ডপে মণ্ডপে সেৱা ললে প্ৰাক্তন মুখ্যমন্ত্ৰী সৰ্বানন্দ সোণোৱালে তিনিচুকীয়াৰ বিভিন্ন পূজা মণ্ডপত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালৰ সেৱা উপস্থিত ভক্তসকলৰ সৈতেও মত বিনিময় কৰা দেখা গ'ল কেন্দ্ৰীয় মন্ত্ৰীগৰাকী আজি মহানগৰী ৰাজ্যৰ লগতে গুৱাহাটী মহানগৰীৰ দুৰ্গা পূজাৰ উপলক্ষে উখল মাখল পৰিৱেশ 106 বৰ্ষত ভৰি দিয়া ধাৰাপুৰ দুৰ্গা পূজাত পৰে পৰা ভক্তৰ লানি নিচিগা ফুট অতি পুৰণি পূজা ভাগলৈ বিভিন্ন প্ৰান্তৰ পৰা আহিছে ভক্তগণ দুটা সংবাদত আৰু খবৰ আছে সময় বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথান ষ্টীল চাওচোন কোন নতুন খেলুৱৈ আহিছে বুজাই দিম আজি মৰমেৰে বুজাম এয়াতো আমাৰেই মাত কথা মাত কথা যদি এক তেন্তে হৃদয়ও এক হোৱা উচিত বিমল কক ভাষা কেশৰী লোৱা ই কত গল দেখি আইতা এয়া লোৱা তোমাৰ 10 টকা একো কথা নাই 10 টকাৰ চাৰ্ফ এক্সেলেৰে এই সকলো দাগ চফা হৈ যাব চাৰ্ফ এক্সেল ইজি সেই বৈঠকতেই হয়তো এই যুদ্ধ বিৰতিৰ ক্ষেত্ৰত এক অগ্ৰণী ভূমিকা ল'ব পৰা হ'ব সেইটো আমি সকলোৱে আশা কৰি আছো এইখিনি শেহতীয়া তথ্য আপোনালোকক দিয়াটো প্ৰয়োজন আছিল সেইবাবে এই বিশেষ সম্প্ৰচাৰ আগবঢ়াম ধন্যবাদ যুদ্ধ বিধ্বস্ত গাজালৈ সাহায্য সামগ্ৰী কঢ়িয়াই উৰা মাৰিছে ভাৰতৰ এখন বিমান ভাৰতে পেলেষ্টাইনৰ বাবে এই সাহায্য সামগ্ৰী প্ৰেৰণ কৰিছে যি পেলেষ্টাইন বা গাজা ষ্ট্ৰীপত ক'বলৈ গ'লে এটা সাংঘাতিক ধৰণৰ এটা মানৱীয় সংকট আহি পৰিছে এফালে য'ত গাজা ষ্ট্ৰীপ য'ত নিয়ন্ত্ৰণ চলাই আছিল হামাছ নামৰ উগ্ৰপন্থী সংগঠনটোৱে হামাছে যিধৰণে বৰ্বৰভাৱে আক্ৰমণ কৰিলে ইজৰাইলত আৰু ইজৰাইলে এতিয়া সম্পূৰ্ণৰূপে হামাছক আৱদ্ধ কৰি ঘেৰি ধৰি এক প্ৰকাৰ হামাছক শেষ কৰি দিবলৈ উঠি পৰি লাগিছে পণ লৈছে ইজৰাইলে কিন্তু তাৰ মাজতে গাজাত থকা যি সাধাৰণ লোক যি প্ৰায় 2 মিলিয়ন লোক বুলি যি কোৱা হৈছে যি 20 লাখ লোক এই 20 লাখ লোকৰ সাধাৰণ যিসকল লোক বা সাধাৰণ নাগৰিক তেওঁলোকেও ক'ৰবাত নহয় ক'ৰবাত এটা ভয়ংকৰ সংকট এটাৰ সন্মুখীন হৈছে তেওঁলোকৰ বিদ্যুৎ নাই তেওঁলোকে খোৱা পানীৰ পৰা বঞ্চিত হ'বলগীয়া হৈছে খাদ্য সামগ্ৰী নাই কি এনেকুৱা এটা অৱস্থা যে বহু চিকিৎসালয়ত জৰুৰীকালীন যিসমূহ ঔষধ পাতি সেয়া পৰ্যন্ত নাই আৰু এনে পৰিপ্ৰেক্ষিতত সেয়া ৰাষ্ট্ৰসংঘৰ পৰা সাহাৰ্য সামগ্ৰীয়ে হওক বা বিভিন্ন দেশৰ যি হিউমেনিটেৰিয়ান এইড সেয়া প্ৰেৰণ কৰা হৈছে গাজালৈকে ইজিপ্ত সীমান্ত ইতিমধ্যে মুকলি কৰি দিয়া হৈছে আৰু আমাৰ ভাৰতৰ যি সাহাৰ্য প্ৰেৰণ কৰা হৈছে সেই বিশেষ বিমানখনে প্ৰায় 6 টন মেডিকেল এইড লৈ অৰ্থাৎ চিকিৎসা সামগ্ৰী লৈ আৰু ইয়াৰ উপৰিও প্ৰায় 32 টন আন জৰুৰীকালীন সামগ্ৰী লৈ ইজিপ্তলৈকে উৰা মাৰিছে ইজিপ্তৰ পৰা আহি স্থলপথেৰে গাজালৈ এই সাহাৰ্য সামগ্ৰী লৈ যোৱাৰ ব্যৱস্থা কৰা হ'ব দেওবাৰে বিদেশ মন্ত্ৰণালয়ে জনালে এই কথা যে ভাৰতে কি ধৰণে সাহায্য সামগ্ৰী পেলেষ্টাইনৰ বাবে প্ৰেৰণ কৰিছে পেলেষ্টাইন অৰ্থাৎ য'ত গাজাৰ সেই গাজা ষ্ট্ৰীপত য'ত সাধাৰণ নাগৰিকো এই ধৰণৰ এটা ভয়াৱহ সংঘাতপূৰ্ণ পৰিস্থিতিৰ সন্মুখীন হ'বলগীয়া হৈছে কণ কণ শিশুসকলেও ভোকে লঘোণে পাৰ কৰিবলগীয়া হৈছে এই ধৰণৰ এটা পৰিৱেশ তাত সাংঘাতিক ধৰণৰ মানৱীয় সংকট এটা আহি পৰিছে আৰু এই সংকটৰ পৰা কিছু সকাহ দিয়াৰ অৰ্থে প্ৰায় 32 টন ডিজাষ্টাৰ ৰিলিফ সামগ্ৰী আৰু প্ৰায় 6.5 টন চিকিৎসা সামগ্ৰী লৈ ভাৰতৰ C-17 বিমানখনে উৰা মাৰিছে
এই বিমানখনে অবতরণ করিব ইজিপ্তৰ আল আৰিশ বিমানবন্দৰত। বিদেশ মন্ত্ৰণালয়ৰ মুখপাত্ৰ আৰিন্দম বাগচীয়ে তেওঁ এক্সত অৰ্থাৎ পূৰ্বৰ টুইটাৰত তেওঁ এইখিনি কথা উল্লেখ কৰিছে। এই সাহায্য সামগ্ৰীখিনি ভাৰতে প্ৰেৰণ কৰিছে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে পেলেষ্টাইনৰ ৰাষ্ট্ৰপতি মাহমুদ আব্বাছৰ সৈতে টেলিফোনিক বাৰ্তালাপ কৰাৰ দুটা দিনৰ পিছতে। বৃহস্পতিবাৰে হৈছিলে এই টেলিফোনিক বাৰ্তালাপ। এই টেলিফোনিক বাৰ্তালাপত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে আশ্বাস দিছিল পেলেষ্টাইনক যে এই ধৰণৰ এটা সংঘাতপূৰ্ণ পৰিস্থিতিত হিউমেনিটেৰিয়ান এইড ভাৰতে প্ৰেৰণ কৰিব। হামাছৰ এক ভয়ানক কাণ্ডৰ পিছত, এক বৰ্বৰ কাণ্ডৰ পিছত গাজা ষ্ট্ৰীপত থকা সাধাৰণ নাগৰিকে যিধৰণে এটা ভয়ানক পৰিস্থিতিৰ মাজত সোমাই পৰিবলগীয়া হৈছে, ভাৰতে যি সামগ্ৰী প্ৰেৰণ কৰিছে ডিজাষ্টাৰ ৰিলিফ সামগ্ৰীসমূহৰ ভিতৰত আছে জৰুৰীকালীন জীৱনদায়িনী ঔষধ পাতি বা লাইফ ছেভিং ঔষধ পাতি, ইয়াৰোপৰিও আছে কিছু চেনিটেৰী প্ৰডাক্টছ বা চেনিটেৰী ইউটিলিটি, যি এনেকুৱা ধৰণৰ পৰিস্থিতি এটাত খুব প্ৰয়োজনীয়। স্লিপিং বেগৰ পৰা টেণ্টৰ পৰা অস্ত্ৰোপচাৰত ব্যৱহৃত সঁজুলি বা তেনেকুৱা ধৰণৰ ইকুইপমেণ্টছ আদি ভাৰতে প্ৰেৰণ কৰিছে। পৰিদৰ্শক পৰ্যায়ৰ আৰক্ষী বিষয়াজন স্থানীয় লোকে উদ্ধাৰ কৰি হাস্পতালজনক ভৰ্তি কৰাই আৰক্ষীজন হৈছে প্ৰেম সিং দুবাৰীয়া। বোকাখাটৰ লক্ষৌজনৰ চুপাৰি ভৰ্তি গাড়ী দুৰ্ঘটনাগ্ৰস্ত হৈছে। এখন চুপাৰি ভৰ্তি ডিজায়াৰ বাহনে অবৈধভাৱে কঢ়িয়াই আনিছিল চুপাৰিখিনি। বাহনখনত কেইবা কুইণ্টেল চুপাৰি আছিল। আৰক্ষীৰ পৰা পলায়ন কৰিবলৈ লওঁতে দুৰ্ঘটনাত পতিত হয় বাহনখন। চালকজনক আটক কৰিছে আৰক্ষীয়ে। ডুমডুমা ফিলৌবাৰীত সংঘটিত হৈছে জঘন্য হত্যাকাণ্ড। এখন ব্যক্তিগত চাহ বাগিচাত এগৰাকী মহিলাক হত্যা কৰা হ'ল। নিশা চুনিয়া ভূমিজ নামৰ মহিলাক দুৰ্বৃত্তই মৰিয়াই হত্যা কৰে। পুৱা বাগিচাখনৰ মাজত উদ্ধাৰ হৈছে মহিলাগৰাকীৰ মৃতদেহ। স্বামী বিজু ভূমিজে হত্যা কৰা সন্দেহ। যোৰাবাটত বিদ্যুৎস্পৃষ্ট হৈ এজন যুৱকৰ কৰুণ মৃত্যু। উচ্চ ক্ষমতাসম্পন্ন বিদ্যুতৰ তাঁৰৰ সংস্পৰ্শলৈ অহাৰ ফলতে এই দুৰ্ঘটনাটো সংঘটিত হৈছে। মহানগৰীত লৈ ঢেকিয়াজুলিত উখল মাখল পৰিৱেশ। কোৱাৰীৰ পৰা মণ্ডপসমূহত ভক্তৰ লানি নিচিকা ভিৰ। মন্ত্ৰোচ্চাৰণ শংখ ধ্বনিৰে ঢাকৰ শব্দত মুখৰিত মণ্ডপ। হামাছে ইজৰাইল ডিফেন্সৰ ফৰ্চক গধুৰ মেচিন গানেৰে প্ৰত্যুত্তৰ দিছে। ইজৰাইল বায়ুসেনাৰ আক্ৰমণৰ ফলপ্ৰসূতে হামাছৰ ৰূপ সলনি হৈছে। স্নাইপাৰ ৰাইফল ব্যৱহাৰ কৰিছে হামাছে। খান ইউনিচত ইজৰাইলত বোমা বৰ্ষণত 21 লোক নিহত হোৱাৰ বাতৰি। ইজৰাইল ডিফেন্স ফৰ্চৰ সেনাক গ্ৰাউণ্ড অপাৰেশ্যনৰ বাবে সাজু থাকিবলৈ আহ্বান প্ৰতিৰক্ষা মন্ত্ৰী। ইজৰাইলৰ প্ৰতিৰক্ষা মন্ত্ৰীয়ে পৰিদৰ্শন কৰিছে গাজা ষ্ট্ৰীপত বাহৰ পতা সেনাৰ শিবিৰত। কোনো মুহূৰ্তত গ্ৰাউণ্ড অপাৰেশ্যন হ'বৰ বাবে সাজু হ'ব লাগিব তেওঁলোক বুলি ইতিমধ্যে উল্লেখ কৰিছে প্ৰতিৰক্ষা মন্ত্ৰীগৰাকীয়ে। গাজাৰ চিকিৎসালয়ত আক্ৰমণ আৰু মৃত্যুৰ দাবীক অস্বীকাৰ। ইজৰাইল ডিফেন্স ফৰ্চৰ গাজাৰ আল আহলি বেপটিষ্ট হাস্পাতালত বোমা বিস্ফোৰণৰ কথা এতিয়াও কিন্তু বিতৰ্কৰ মাজতে আছে। ইফালে ইজৰাইলে গাজা ষ্ট্ৰীপত গীৰ্জাত আক্ৰমণ চলোৱাৰ অভিযোগ খণ্ডন কৰিছে। ইজৰাইলে স্পষ্ট কৰিছে গীৰ্জাত আক্ৰমণত জড়িত নহয়, তৃতীয় পক্ষহে জড়িত আছে। ইজৰাইল আৰু হামাছৰ যুদ্ধে ভয়ংকৰ ৰূপ লৈছে। গাজা ষ্ট্ৰীপৰ দিশে বাহিৰে ভিতৰে ইজৰাইল ডিফেন্স ফৰ্চে বাহৰ পাতিছে। শতাধিক টেংক যুদ্ধ বাহন সাজু কৰি ৰখা হৈছে। ইজৰাইলৰ বিমান আক্ৰমণত নিহত হৈছে হামাছৰ চাৰিজনকৈ শীৰ্ষ পৰ্যায়ৰ নেতাৰ। হামাছৰ বাবে মুখ্যম আঘাত হিচাপে বিবেচিত হৈছে। গাজা সীমান্তত ইজৰাইলী নাগৰিকৰ স্বেচ্ছামূলক সেৱা। ইজৰাইলী সেনা সহায়ৰ বাবে ওলাই আহিছে। সকলোক ৰান্ধনি খালপাতি সেনাক আহাৰৰ যোগান ধৰিছে। হামাছে মুকলি কৰি দিলে আমেৰিকাৰ দুই বন্দীক। 7 অক্টোবৰৰ পৰা পণবন্দী কৰি ৰখা দুই মাতৃকন্যা মুকলি কৰি দিলে হামাছে। প্ৰথম আক্ৰমণৰ দিনাই ইজৰাইল গাজা সীমান্তৰ পৰা অপহৰণ কৰিছিল মাতৃকন্যা। প্ৰায় 200 লোকক অপহৰণ কৰি বন্দী কৰি ৰাখিছিল হামাছে। ইফালে গাজা সীমান্তত বাহৰ পতা ইজৰাইল সেনাৰ দলক সাহায্য বিনা চৰ্তে ওলাই আহিছে দেশখনৰ সাধাৰণ জনতা। আনফালে ইজৰাইল সেনাৰ বৃহৎ দলে চলাইছে যুদ্ধৰ বাবে প্ৰস্তুতি। ইজৰাইলৰ ভ্ৰমণৰ পাছতে হামাছ আৰু ৰাছিয়াৰ বিৰুদ্ধে সৰব আমেৰিকা। হামাছ আৰু ৰাছিয়াৰ গণতন্ত্ৰ পৰিপন্থী। উভয় পক্ষই নিজৰ চুবুৰীয়া গণতন্ত্ৰ সম্পূৰ্ণৰূপে ধ্বংস কৰিব বিচাৰিছে। নলবাৰীৰ পূজাস্থলীত উখল মাখল পৰিৱেশ। কোৱাৰীৰ পৰা বৰা জোল শাৰদীয় দুৰ্গা পূজাত দেখিবলৈ পোৱা গৈছে ভক্তৰ ভিৰ। মনৰ আশা পূৰণৰ অৰ্থে ধূপ চাকি শৰাই নৈবদ্য আগবঢ়াই পূজা অৰ্চনা কৰে পূজাস্থলীত। বদৰুদ্দিন আজমলৰ মুছলমানৰ বিৰুদ্ধে দিয়া মন্তব্যক লৈ বিতৰ্ক। এইবাৰ আন এক বিস্ফোৰক মন্তব্য আজমলৰ। কেৱল ল'ৰা নহয় ছোৱালীবোৰো বদমাছ। নগৰ পশ্চিম জলাহত দেখা গ'ল ব্যতিক্ৰমী পূজা। অষ্টম শ্ৰেণীৰ এজন ছাত্ৰ নিৰ্মাণ কৰিলে দুৰ্গাৰ প্ৰতিমা। নিজৰ সহপাঠী আন চাৰিজন ছাত্ৰক লৈ নিৰ্মাণ কৰা দেৱী মূৰ্তিক লৈ চৰ্চা। দেওবাৰে মহানগৰীত বিভিন্ন পূজা মণ্ডপত দেখা গ'ল ভক্তৰ ভিৰ। ধাৰাপুৰ নগৰলৈ দেখা গ'ল অন্যান্য পৰিৱেশ। ৰকেটৰ আৰ্হিত সজাই পৰাই তোলা হৈছে মণ্ডপ। সম্পূৰ্ণ মহিলাৰ দ্বাৰা পৰিচালিত হৈছে এখন দুৰ্গা পূজা। গোসাইগাঁৱৰ চাউতাল কলনীত মহিলাৰ দ্বাৰা উদযাপিত হ'ল ফাইলাগুৰিৰ প্ৰথমখন দুৰ্গা পূজা। নিউজ18 ত্ৰিপুৰাৰ শ্ৰেষ্ঠ পূজাৰ ফলাফল ঘোষণা। আগৰতলা শিৱনগৰ মডাৰ্ণ ক্লাব পূজাই লাভ কৰিছে প্ৰথম পুৰস্কাৰ। ধৰ্মনগৰ পদ্মপুৰ ক্লাব পূজাই দ্বিতীয়, আগৰতলা গ্ৰেণ্ডিয়স ক্লাব পূজাই তৃতীয়। আৰু গুৱাহাটী কেইবাখনো পূজা সমিতিলৈ নিউজ18 আগবঢ়াইছো পুৰস্কাৰ। শ্ৰেষ্ঠ প্ৰতিমাৰ শিতানত 4টা বঁটা দিয়া হৈছে। লতাশিল, গীতানগৰ, বৃহত্তৰ উদালবাকৰা তৃতীয় পুৰস্কাৰ আগগাঁও পূজালৈ। নিউজ18 অসমৰ শ্ৰেষ্ঠ মণ্ডপৰ শিতানত 4টা বঁটা। ৰেষ্ট কেম্পে কালিবাৰী পূজালৈ শ্ৰেষ্ঠ, বিষ্ণুপুৰ সাৰ্বজনীন পূজালৈ দ্বিতীয়, শ্ৰীশ্ৰী সাৰ্বজনীন দুৰ্গোৎসৱ লাল গণেশলৈ তৃতীয়, গীতানগৰক চতুৰ্থ। শ্ৰেষ্ঠ আলোকসজ্জাৰ শিতানত 3টা বঁটা। কুমাৰপাৰা নয়নতাৰা ক্লাব পূজা মণ্ডপলৈ প্ৰথম, শান্তিপুৰ শ্লুইছ গেছ প্ৰাগ জ্যোতিষলৈ দ্বিতীয়, ছাত্ৰীবাৰী সাৰ্বজনীন দুৰ্গা পূজালৈ তৃতীয়।
শ্রেষ্ঠ নিয়মানুবর্তিত শীতানৰ নিউজ এজেন্টৰ তিনিটা কৈবতা লক্ষ্মী মন্দিৰ পূজা সমিতিলৈ বিষ্ণুপুৰ সাৰ্বজনীন দুৰ্গা পূজালৈ বিপণন ক্ষেত্ৰলৈ তৃতীয় পুৰস্কাৰ শ্রেষ্ঠ পরিবেশ বান্ধব পূজার শিতানত নিউজ এইটিনের তিনটা বটা ছাত্রীবাড়ী সার্বজনীন পূজা সমিতিলে প্রথম শ্রী শ্রী সার্বজনীন দুর্গোৎসব লাল গণেশলে দ্বিতীয় আদগ পূজালে তৃতীয় শ্রেষ্ঠ পরম্পরাগত পূজার শিতানত চারিটা বটা নিউজ এইটিনের বৃহত্তর উদালবাক্রা সার্বজনীন পূজালে প্রথম পুরস্কার বিষয়া পরিয়ালবর্গলে পূজালে দ্বিতীয় গণেশগুড়ি তিনিয়ালী সার্বজনীন পূজালে তৃতীয় পুরস্কার কাহিলিপাড়ার বিচারকর বিশেষ বটা শ্রেষ্ঠ পাড়া অথবা এপার্টমেন্ট পূজার ক্ষেত্রে নিউজ এইটিন অসম নর্থ ইষ্টৰ বঁটা প্রথম পুরস্কার বিজয়া কমপ্লেক্স গোকুল হোমস দুর্গা পূজালে দ্বিতীয় পুরস্কার লাচিতনগর পূবালী এপার্টমেন্টলে তৃতীয় আদাবাড়ী গোকুল নিবাসলে বিচারকর বঁটা শ্রেষ্ঠ হাতী আর ঢুলিয়ার বাবে বিশেষ পুরস্কার পান্দুর রিভার সাইডিং স্পোর্টিং ক্লাবলে প্রথম উলুবাড়ী বারুয়ারী দুর্গা পূজালে দ্বিতীয় দুনমাটির সেক্টর টু টাউনশিপলে তৃতীয় নিউ কলোনী জয়হিল ক্লাবলে বিচারকর বঁটা যান বাহন নিয়ন্ত্রণের ক্ষেত্রতো শ্রেষ্ঠ বঁটা প্রদান করা হয়েছে পল্টন বাজার আরক্ষী থানালে প্রথম দিসপুর আরক্ষী থানালে দ্বিতীয় জালুকবাড়ী আরক্ষী থানালে তৃতীয় ভরলুমুখ আরক্ষী থানালে বিচারকর বিশেষ বঁটা নিউজ এইটিনের ডিব্রুগড় জেলার শ্রেষ্ঠ পূজার ফলাফল প্রথম স্থানত মিত্র সংঘ দ্বিতীয় স্থানত থিয়েটার পাড়া তৃতীয় স্থানত জ্যোতিনগর সার্বজনীন দুর্গা পূজা চতুর্থ স্থানত গ্রেহেম বজার মিউনিসিপাল কলোনি বাক্সার জেলার শ্রেষ্ঠ পূজার ফলাফল বাক্সার প্রথম স্থানত মেরকুচি বারুয়ারী দ্বিতীয় স্থানত মুসলপুর সার্বজনীন দুর্গা পূজা তৃতীয় স্থানত কাউলি চতুর্থ স্থানত বরমা বারুয়ারী তিনিচুকীয়া জেলাত প্রথম শ্রীপুরিয়া পূর্বাঞ্চল দুর্গা পূজা দ্বিতীয় নপুখুরী ঠান্ডাঘরের মা দুর্গেশ্বরী পূজা তৃতীয় হিজুগুড়ির নিউ তিনিচুকীয়া দুর্গা পূজা চতুর্থ স্থানত চলিহা বরদলে নগর দুর্গা পূজা বিচারকর বিশেষ গোটালিরু পূর্বাঞ্চল দুর্গা পূজা আর ডিগবৈ মলিয়াবাড়ী সার্বজনীন দুর্গা পূজা নলবাৰী জেলার শ্রেষ্ঠ পূজার ফলাফল ঘোষণা প্রথম স্থানত ফরেস্ট অফিস বারুয়ারী দ্বিতীয় স্থানত বরকুড়া বরহরি পূজা তৃতীয় স্থানত টিহু বারুয়ারী চতুর্থ স্থানত কালা ঘাটখোলা সার্বজনীন চৰাইদেউ শ্ৰেষ্ঠ পূজাৰ ফলাফল ঘোষণা প্ৰথম স্থানত ৰাধাকৃষ্ণ মন্দিৰৰ শ্ৰী শ্ৰী সাৰ্বজনীন দুৰ্গা পূজা দ্বিতীয় স্থানত আনন্দপাৰা দুৰ্গা পূজা সোণাৰী তৃতীয় স্থানত সোণাৰী তিনিআলি চতুৰ্থ স্থানত বৰুৱালী বি পি চি ৰোড দুৰ্গা পূজা নেতিনৰ ওদালগুৰি শ্ৰেষ্ঠ পূজাৰ ফলাফল ঘোষণা প্ৰথম স্থানত বৰজলা সাৰ্বজনীন দ্বিতীয় স্থানত বাবুপাৰা দুৰ্গা পূজা সমিতি তৃতীয় স্থানত ঠাকুৰবাৰী সাৰ্বজনীন চতুৰ্থ স্থানত কুলকীপাৰ সাৰ্বজনীন দুৰ্গা পূজা হাতিঙিমাৰী শ্ৰেষ্ঠ পূজাৰ প্ৰথম স্থানত হাতিঙিমাৰী মহামায়া সাৰ্বজনীন দুৰ্গা পূজা দ্বিতীয় স্থানত মানকাছৰ আকাশ আগৰৱাল তৃতীয় স্থানত খাৰুৱা বন্ধা চতুর্থ স্থানত অসম মেঘালয় সীমান্তৰ সাধু আশ্রম দুর্গা পূজা শিবসাগৰৰ শ্রেষ্ঠ পূজাৰ ফলাফল প্ৰথম স্থানত শিবসাগৰৰ বাৰুৱাৰী পূজা সমিতি দ্বিতীয় স্থানত শিবসাগৰ দেৱীদৌল ষ্টেচন নাজিৰা ষ্টেচন চাৰিআলি তৃতীয় স্থান চতুৰ্থত শিবসাগৰ কলন চুপাৰ দুৰ্গোৎসৱ যোৰহাটৰ শ্রেষ্ঠ পূজাৰ প্ৰথম স্থানত যোৰহাট টাউন ষ্টেচন সাৰ্বজনীন দুৰ্গা পূজা দ্বিতীয় ৰূপহীআলী সাৰ্বজনীন তৃতীয়ত মৰিয়নী কেনেডি পাৰ্ক সাৰ্বজনীন চতুৰ্থত কে বি ৰোডৰ কুশল কোঁৱৰ পথ সাৰ্বজনীন দুৰ্গা পূজা সমিতি হাইলাকান্দি শ্রেষ্ঠ পূজার ফলাফল ঘোষণা প্রথম স্থানত মা অন্নপূর্ণা ক্লাব দ্বিতীয় স্থানত স্টেশন রোড দুর্গা পূজা কমিটি তৃতীয় স্থানত ক্লাব জাগরণী টোলগে রোড চতুর্থ স্থানত কালীবাড়ি রোড লক্ষ্মীসহ দুর্গা পূজা শোণিতপুরৰ নিউজ এইটিনৰ শ্রেষ্ঠ পূজার ফলাফল ঘোষণা প্রথম স্থানত তেজপুরৰ মনোরঞ্জন নাথ পূজা কমিটি দ্বিতীয় স্থানত ৰঙাপাৰা সমন্বয় পূজা কমিটি তৃতীয় স্থানত ঢেকিয়াজুলিৰ হৰি মন্দিৰ পূজা কমিটি আৰু বিচাৰকৰ বিশেষ বঁটা লাভ কৰে মিছামাৰী নবীল পথাৰ দুর্গা পূজা সমিতি যোৰহাটৰ শ্রেষ্ঠ পূজার প্রথম স্থানত কালীবাড়ী দুর্গা পূজা দ্বিতীয় স্থানত বিহালী মৰাণগাঁও পূজা তৃতীয় স্থানত মধুপুৰ তিনিআলি বিচাৰকৰ বিশেষ বঁটা গহপুৰৰ ৰেলগেট দুর্গা পূজা নিউজ এইটিনৰ বঁটা পশ্চিম কাৰ্বি আংলঙৰ শ্রেষ্ঠ পূজাৰ ফলাফল প্ৰথম স্থানত আনন্দ মিলন সমিতি খেৰণী দ্বিতীয় মাইল বজাৰ দুৰ্গা পূজা তৃতীয় স্থানত ইউথ গ্ৰুপ চাৰিআলি দুৰ্গা পূজা আৰু চতুৰ্থ খেৰণী সাপ্তাহিক দুৰ্গা পূজা মঙ্গলদৈ শ্রেষ্ঠ পূজাৰ ফলাফল প্ৰথম স্থানত খাৰুপেটীয়া টাইগাৰ ক্লাব দ্বিতীয় স্থানত পুৰণি বজাৰ পূজা কমিটি তৃতীয় স্থানত ভেবাৰঘাট কৃষ্টি সংঘ আৰু চতুৰ্থ মঙ্গলদৈ সাৰ্বজনীন দুৰ্গা পূজা ডিমা হাছাও শ্রেষ্ঠ পূজার প্রথম স্থান শিবরাই হার্ডিং দুর্গা পূজা সমিতি দ্বিতীয় রেলওয়ে কলোনি পূজা সমিতি তৃতীয় রাধা মাধব ঠাকুরবাড়ি পূজা কমিটি বিচারকর বিশেষ বঁটা হাতীখালী দুর্গাবাড়ী পূজা কমিটি গোলাঘাটৰ শ্রেষ্ঠ পূজার প্রথম স্থান চীনাতলি পূজা কমিটি দ্বিতীয় স্থান গোলাঘাট জি এফ রোড পূজা কমিটি তৃতীয় স্থান গোলাঘাট দেরগাঁও পূজা কমিটি বিচারকর বিশেষ বঁটা সরুপথার টাউন কামরূপৰ শ্রেষ্ঠ পূজার প্রথম স্থানত আমিনগাঁও ইসুডি মহামিলন দুর্গা পূজা দ্বিতীয় কুলাহাটী তৃতীয় রঙিয়া স্টেডিয়াম বিচারকর বিশেষ বঁটা বাইহাটা চাৰিআলি বাৰুৱাৰী পূজা লক্ষীমপুৰ শ্রেষ্ঠ পূজার প্রথম স্থান গোপীনগর কলোনী দুর্গা পূজা কমিটি ম্যাজিস্ট্রেট কলোনি দ্বিতীয় আর তৃতীয় স্থানের শাহপত্তা দুর্গা পূজা কমিটি বিচারকর বিশেষ বঁটা ভাস্করনগর দুর্গা পূজালয় ইয়ার সঙ্গে দুটো সংবাদের পর বিদায় লৈছো।